আপোনাৰ ছ'চিয়েল মিডিয়াত হেনচকু মোদী চৰকাৰৰ। মোদী চৰকাৰৰ নিৰ্দেশত নোহোৱা হ'ব পাৰে আপোনাৰ ফেচবুক পোষ্ট। ফেচবুক, টুইটাৰ, ইনষ্টাগ্ৰাম নাচিছে মোদী চৰকাৰৰ নিৰ্দেশত। পাঁচ বছৰত ছ'চিয়েল মিডিয়াত ব্লক 37,838 পোষ্ট। হয়তো কেতিয়াবা আপোনাৰ ফেচবুকৰ পৰাও নোহোৱা হৈছে আপুনি লিখা পোষ্ট, হয়তো টুইটাৰৰ পৰাও নোহোৱা হৈছে আপুনি আপলোড কৰা ফটোখন। ভাৰত চৰকাৰে যদি ভাবে যে ছ'চিয়েল মিডিয়াত আপুনি দিয়া পোষ্টটো সুবিধাজনক নহয়, তেন্তে চৰকাৰৰ নিৰ্দেশত আপোনাৰ পোষ্ট ডিলিট অথবা ব্লক কৰি দিছে ফেচবুক, টুইটাৰ, ইনষ্টাগ্ৰাম, ইউটিউব অথবা অন্যান্য সামাজিক মাধ্যমে। জানি আচৰিত হ'ব, বিগত পাঁচ বছৰত 37,838 পোষ্ট ব্লক কৰাৰ নিৰ্দেশ দিছে ভাৰত চৰকাৰে। এয়া ভাৰত চৰকাৰে উচ্চ সভাৰ সদনত তুলি ধৰা তথ্য। এই তথ্য অনুসৰি ভাৰত চৰকাৰৰ নিৰ্দেশত ফেচবুক, টুইটাৰ, ইনষ্টাগ্ৰাম, ইউটিউব আৰু অন্যান্য সামাজিক মাধ্যমৰ পৰা বিগত পাঁচ বছৰত ডিলিট কৰি দিয়া হৈছে 37,838 পোষ্ট। এই পাঁচটা বছৰত সৰ্বাধিক 13,660 পোষ্ট ব্লক কৰিছে এলন মাস্কৰ টুইটাৰে। ভাৰত চৰকাৰে দাঙি ধৰা তথ্য অনুসৰি 2018 চনত ফেচবুক, ইনষ্টাগ্ৰাম, টুইটাৰ, ইউটিউব আৰু অন্যান্য সামাজিক মাধ্যমৰ পৰা ভাৰত চৰকাৰৰ নিৰ্দেশত ব্লক হৈছে 2799 পোষ্ট। 2019 চনত ব্লক কৰা হৈছে 3,635 পোষ্ট। একেদৰে 2020 চনত 9,849 পোষ্ট, 2021 চনত 6,118 পোষ্ট, 2022 চনত 6,935 পোষ্ট আৰু 2023 চনৰ অক্টোবৰ মাহলৈ ব্লক কৰা হৈছে 7,502 পোষ্ট। লক্ষণীয়ভাৱে 2020 চনত দেশত কোভিডে ব্যাপক সংহাৰ চলাইছিল। সেই সময়ত লকডাউনেও জনজীৱন ব্যাহত কৰি ৰাখিছিল। সেই বছৰতে সৰ্বাধিক 9,849 ছ'চিয়েল মিডিয়া পোষ্ট ব্লক কৰাৰ নিৰ্দেশ দিছিল ভাৰত চৰকাৰে। উল্লেখ্য যে বিভিন্ন ৰাজ্যত চিকিৎসালয়সমূহত প্ৰয়োজনীয় ঔষধ, বিচনা আৰু অক্সিজেনৰ নাটনিক লৈ সেই সময়ত ছ'চিয়েল মিডিয়াত চৰ্চা হৈছিল। কোভিডত অনেকৰ মৃত্যুৰ খবৰো ছ'চিয়েল মিডিয়াযোগে পোহৰলৈ আহিছিল। সেই বছৰতে সৰ্বাধিক ছ'চিয়েল মিডিয়া পোষ্ট ব্লক কৰিবলৈ ভাৰত চৰকাৰে দিয়া নিৰ্দেশ নিঃসন্দেহে এক ৰহস্যৰ বিষয়। News Tech Report, The CrossCurrent.